প্ৰথম কি উঠিবা তাৰ কেনে খুন্দা মাৰি দিলে বুলি আহি থাকোতে কিবা গাড়ী লৈ আহি থাকোতে মানে তোমাৰ ট্ৰাক এখনে খুন্দা মাৰি দিলে এক্সিডেন্ট হৈ গল আৰু সিরিয়াস বুলি ফোন কৰি একদম ৰাতি হৈ গল ৰাতি মানে এতিয়া প্ৰায় 11টা মান বাজিলে বাইক লাহেকে চলাবা হদাই বাইক হ গাড়ী হ একদম লাহেকে চলাবা So, hey guys, good morning from Kaki Kali Kaki Gurilu. Aru bahut besi bhal lagile aru dudumuni hoto gor thaki jikini morom palu no ekdam bahut besi next level aru aji goi asu finally ami Nogaon Mitunjoy Mandir tar pasot Mitunjoy Mandir pa jam Nogaon Dhingole so tar pasot ami jikini paru Bordua so Nogaon khon bhalke explore koribole try korim tar pasot ako return moi Kakile ghurehim karon mane Dimahasa jam so Dimahasar Umrang so tat festival dekhabo karone aru amar efile bike sek pura ready hoye ase bike ote jabolibo so I'm going to go to the house. Guys, morning, morning. Akhale paharo view to swa ki ultimate lagise. Ami ahi paigalu eta Mitunjo Mandir. Efale akhale dekhibole paisa tar gote ami bike sai agote ke roka byabostha to koilo tar sab saki taki loi duniya ke bitole khumay ase. Kot rakhaba. Bike na efale thobo laibo. Saide parking koi. Saki taki duniya ke loi mani tar sab jolabo laibo. Jolabo laibo. Bola aru bitor to kenoka mane ki sob duniya ke ami dekhay ase. Dekhay. Aru eta bitole khumailo bike sai eta duniya ke parking korisu dudu. Bola bitole bola. Aru Zubin. Ha bola bola. Manukom. আৰু ইয়াৰ পৰা এটা উলাই দিলো ধুনিয়াকে মন্দিৰত সেৱা চেৱা কৰিলো কিন্তু
আমাক মিতুঞ্জয় মন্দিৰ ওচৰে ভন্টি এজনীয়ে ফোন কৰিছিলে তাতে ভাত পানী খাই যাবা বুলি কিন্তু ইমানখিনি মৰম মানে ভাবিছো আৰু কোনোবাই ঘপককেতো নামাতে ন ভাল পায় কাৰণে ইমানখিনি মৰম দিছিলে কিন্তু মানে তাতে আমাৰ এটা বেয়া লাগিল তাই এতিয়া ফোন কৰিলে মানে তাই বাপেকে কিবা আহি থাকোঁতে কিবা গাড়ী লৈ আহি থাকোঁতে মানে তোমাৰ ট্ৰাক এখনে খুন্দা মাৰি দিলে এক্সিডেণ্ট হৈ গ'ল আৰু এতিয়া ফোন কৰিছে ছিৰিয়াছ বুলি বহুত বেয়া লাগিছে কচমছে কৈছোঁ এতিয়া আমিওতো ইমান একো এটা হেৰি কৰিব নোৱাৰোঁ আৰু এতিয়া সিহঁতে ঘৰৰ মানুহ কৈছে আৰু তোমালোককো এটাই ৰিকুৱেষ্ট কৰিছোঁ আমিনো কি ক'ম চ' আমাৰ ফেমিলি যোনে যোনে চাই আছা যাতে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰা যাতে সিহঁতৰ দেউতাক সোনকালে ভাল হৈ যাওক বোলা আৰু দুদুমণি কৈ থাকোঁ মনটো যিকণ ফূৰ্তি লাগি আছিলে মনটো বেয়াই হৈ গ'ল আৰু সি যোৱা কথা আছিলে মৃত্যুঞ্জয় মন্দিৰৰ পৰা বৰদোৱা যাব নোৱাৰিলোঁ কাৰণ তাৰ পৰা এতিয়া ডাইৰেক্ট দুদুমণিহঁতৰ ভনীয়েকৰ ঘৰত যাম তোমাৰ ঢিঙলৈ লাহে লাহে আহি এতিয়া একদম ৰাতি হৈ গ'ল ৰাতি মানে এতিয়া প্ৰায় 11টামান বাজিলে আৰু চোৱা দিনটো ঘূৰি ঘূৰি মানে এনেকৈ বাইক চলাই চলাই ভিডিঅ' বনোৱাটো ইমান এটা সাধাৰণ নহয় মানুহে ভাবে যে ভিডিঅ' বনাইছে ইউটিউবত দিছে টকা ইনকম কৰিছে কিন্তু সেই টকাকেইটা পাবলৈ যিখিনি কষ্ট কৰিছে ন সেই ইউটিউবাৰজনে বুজি পায় কষ্ট কৰিলে ন তাৰ ফলটো পাবাই আজি যিখিনি কষ্ট কৰি আহিছোঁ তোমালোকে তেনেকৈ বহুত মোক ছাপৰ্ট কৰি গৈ আছা আৰু আগলৈকেও তেনেকৈ কৰি যাবা চোৱা জীৱনত ন সদায় কষ্ট কৰি যোৱা তাৰ ফলটো তুমি এদিন নহয় এদিন পাবাই প্ৰতিটো কামতে কষ্ট আছে ভিডিঅ' বনাইছোঁ তাতো কষ্ট আছে তুমি বেলেগ কাম এটা কৰিছা তাতো কষ্ট আছে পঢ়া শুনা প্ৰতিটো কামতে কষ্ট আছে আৰু বিশেষ একো কথা নকওঁ ডাইৰেক্ট ঘৰত গৈ পেলাইনি তাতে ক্লিপ লৈ আছোঁ মানে বহুত বেছি ভাগৰো লাগি আছে মোৰ কথা ক'বলৈ মানে মোৰ এনাৰ্জিও নাই আৰু এতিয়া আহি মেলি দুদুমণিহঁতৰ ভণ্টিহঁতৰ ঘৰ পাই গ'লোঁ এইফালে পোৱালি গামোচা চামোচা লৈ ৰৈ আছে কেলে এই নাপায় নহয় এইবোৰ কিয় নাপায় গামোচা বনাই আহিবলৈ ঢুকি পাবি নহয় নাপায় ইহঁত পঢ়ি আছা তুমি ছেভেনত তোমালে এতিয়া চকলেট এটা নানিব নহয় মই নালাগে এই চকলেট নাখায় এনেকে চাই দিম আৰু নালাগে বহিম নে বহিম অ এয়াই ভণ্টি ন তোমাৰ অ দুদু অ কি হ'ব তোমাৰ বিয়াখন সোনকালে পাতিব লাগে ভণ্টিহঁতৰ ঘৰ পৰিয়াল এইফালে কোন কোন মই চিনি নাপাওঁ ন তুমি চিনাকিটো দি দিয়া আকৌ জোঁৱাই এইফালে আইতা আছে আৰু এইফালে দুদুমণি ভণ্টি আৰু এইফালে বৌ আৰু এইফালে দাদা ৰাতি আমি আহি পোৱা প্ৰায় 11:15 বাজিলে ৰাতিটো বহুত বেছি কষ্ট কৰিছোঁ মানে বাইক ৰাইড কৰা ব্লগ বনোৱাটো মানে ইউটিউবত ইমান সাধাৰণ নহয় মানে এতিয়া নিজেই অনুভৱ কৰিছোঁ কিমান কষ্ট হৈছে আৰু সেই কষ্টখিনিৰ ফল লাহে লাহে পাই আহিছোঁ তোমালোকে যিখিনি মৰম দিছা বাইক লাহেকৈ চলাবা সদায় বাইক হওক গাড়ী হওক একদম লাহেকৈ চলাবা এয়াই মোৰ ক'বলৈ মানে মোৰ ধৈৰ্যই নাই ভালকৈ আৰু আজিৰ ভিডিঅ'টো ইয়াতে এণ্ড কৰি দিছোঁ যদি চাই ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ আৰু প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবা